ছাত্ৰ ছাত্ৰীসকল, তোমালোকক আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আমি আজিৰ পাঠত পূৰ্বতে আমি যিসমূহ বিশেষ আকৃতিৰ ত্ৰিমাত্ৰিক বস্তু পাই আহিছিলোঁ, এই বস্তুসমূহৰ আয়তন কেনেদৰে নিৰ্ণয় কৰিব পাৰি সেই সম্পৰ্কে আমি আলোচনা কৰিম। আৰু লগতে আমি এনেধৰণৰ ত্ৰিমাত্ৰিক বস্তুবোৰৰ ধাৰণ ক্ষমতা কি সেই সম্পৰ্কেও আলোচনা কৰিম আৰু কেনেদৰে নিৰ্ণয় কৰিব পাৰি চাম। প্ৰথমে চাওঁ আমি আয়তননো কি। ত্ৰিমাত্ৰিক বস্তু এটাই যিমান ঠাই আগুৰিব পাৰে তাকেই বা তাৰ পৰিমাণকেই কি হৈছে আয়তন বুলি কোৱা হয়। এতিয়া আয়তীয় ঘনকৰ ক্ষেত্ৰত আমি যদি আয়তনটো চাওঁ কি হ'ব, আয়তীয় ঘনক এটা ছখন পৃষ্ঠ থাকে, সেই ছখন পৃষ্ঠৰে সৈতে আৰু ভিতৰত আয়তীয় ঘনকটোৰ ঠাই আছে, গতিকে এই গোটেইখিনি ছখন পৃষ্ঠৰ ভিতৰৰ ঠাইখিনি এই গোটেইখিনি যিমানখিনি ঠাই আগুৰি আছে এইখিনি কি হ'ব আয়তীয় ঘনকটো আয়তন হ'ব। ঠিক তেনেদৰে ঘনক এটাৰ ক্ষেত্ৰত ঘনকৰ সেই ছখন পৃষ্ঠ যিমান ঠাই আগুৰি আছে আৰু লগতে কি হৈছে সেই ঘনক এটাৰ ছখন পৃষ্ঠই আগুৰি থকা সম্পূৰ্ণ ঠাইখিনিক সেই পৃষ্ঠকেইখনৰ সৈতে কি হৈছে সম্পূৰ্ণ ঠাইখিনি ঘনকটো আয়তন হ'ব। আৰু চুঙাটোৰ ক্ষেত্ৰতো চুঙাৰ পৃষ্ঠকেইখনৰ সৈতে চুঙাটোৱে যিমান ঠাই আগুৰি আছে সেইটো চুঙাটোৰ আয়তন হ'ব। এতিয়া লগতে আমি আন এটা ৰাশি চাওঁ, সেইটো হৈছে ধাৰণ ক্ষমতা। ত্ৰিমাত্ৰিক বস্তু এটাৰ ধাৰণ ক্ষমতা, ধাৰণ ক্ষমতা আৰু আয়তন প্ৰায় একেই ৰাশি, কিন্তু ধাৰণ ক্ষমতা আৰু আয়তনৰ মাজত এটা পাৰ্থক্য আছে। তাৰ কাৰণে আমি প্ৰথমে ধাৰণ ক্ষমতাৰ সংজ্ঞাটো চাওঁ। ধাৰণ ক্ষমতা কাক বোলে, এটা পাত্ৰত ভৰাব পৰা বস্তুৰ আয়তনকেই ধাৰণ ক্ষমতা বুলি কোৱা হয়। তাৰমানে ধাৰণ ক্ষমতা কি, ধাৰণ ক্ষমতা হৈছে এক ধৰণৰ আয়তন। সেইকাৰণে ধাৰণ ক্ষমতাৰ ক্ষেত্ৰত কি হৈছে ধাৰণ ক্ষমতা নিৰ্ণয়ৰ সূত্ৰ আয়তনৰ সৈতে একেই, আৰু ধাৰণ ক্ষমতাৰ এককো আয়তনৰ সৈতে একেই। এতিয়া পাৰ্থক্যটো কি, চিত্ৰটোত মন কৰা আমি আয়তীয় ঘনক আকৃতি বস্তু এটা লৈছোঁ যাৰ ভিতৰৰ অংশটো তোমালোকে খালী দেখিছা ওপৰমুখ মুখখন, যদিও ইয়াত নাই এখন আছে বুলিয়ে ধৰি লোৱা, তোমালোকে চিত্ৰটো চাবৰ সুবিধাৰ কাৰণে ওপৰখন নাই, গতিকে ধৰি লোৱা আমি সেই পাত্ৰটো আমি পিছত তাৰ এখন ঢাকনি এখন আছে বুলি ধৰি লোৱা, সেইখন আমি লগাই দিলে পিছত সি সম্পূৰ্ণ কি হ'ব আয়তীয় ঘনক হৈ যাব, তাৰ খোলা মুখ নাথাকে। গতিকে এই আয়তীয় ঘনকটোৰ আয়তন কি, ধাৰণ ক্ষমতা কি, সেইটো চাওঁ। এই আয়তীয় ঘনকটোৰ আয়তন হৈছে আয়তীয় ঘনকটোৰ এই মই যে পূৰ্বতে কৈছিলোঁ যে আয়তীয় ঘনকটোৰ যিখন পৃষ্ঠ আছে, এই তুমি ইটাৰ যিখন ৱাল দেখিছা সেই ৱালকেইখনে ঠাই আগুৰি আছে, দেখিছানে? গতিকে সেই ৱালকেইখনে আগুৰি থকা ঠাই লগতে ভিতৰৰ যিটুকুৰা খালী অঞ্চল আছে সেইটুকুৰা এটুকুৰা ঠাই হ'ব, গতিকে সেই টুকুৰা ঠাই এই দুয়োটা লগ লগাই আমি যিটো পাম সেইটো হ'ব এই আয়তীয় ঘনকটোৰ আয়তন। আৰু ধাৰণ ক্ষমতা কি হ'ব আয়তীয় ঘনকটোৰ, ধাৰণ ক্ষমতা হ'ব ইয়াৰ যিটো পুৰা ভিতৰৰ খালী অংশ আছে সেই খালী অংশটুকুৰাৰ আয়তন। ভিতৰৰ খালী অংশটুকুৰা যিটুকুৰা ঠাই আছে খালী ঠাইটুকুৰা, সেই খালী ঠাইটুকুৰা আয়তনটো কি হ'ব ইয়াৰ ধাৰণ ক্ষমতা হ'ব। পাৰ্থক্যটো বুজি পাইছানে? গতিকে আমি যেতিয়া এই আয়তীয় ঘনকটোৰ আমি কি হৈছে আমি আয়তন যেতিয়া উলিয়াম, আমাক আয়তন উলিয়াবলৈ দিশ প্ৰস্থ লাগে, আমি সেইটো পিছত পাম, গতিকে আমি কি হৈছে এই আয়তীয় ঘনকটোৰ দিশ কেনেকৈ আমি জুখিম, বাহিৰৰ পৰা বাহিৰলৈ, প্ৰস্থ কেনেকৈ জুখিম বাহিৰৰ পৰা বাহিৰলৈ, আৰু উচ্চতাটো কি হ'ব আমি তলৰ পৰা একেবাৰে ওপৰৰ অংশলৈকে আমি উচ্চতাটো জুখিম যেতিয়া আমি আয়তন উলিয়াম। কিন্তু যেতিয়া এই আয়তীয় ঘনকটোৰেই আমি ধাৰণ ক্ষমতা উলিয়াম তেতিয়া আমি কি কৰিম, ইয়াৰ যিখন ভিতৰৰ খালী অংশ যে আছে দিশ প্ৰস্থ উচ্চতাবিলাক আমি তাৰ পৰা জুখিম, তাৰমানে ভিতৰৰ পৰা ভিতৰলৈ, খালী অংশটুকুৰা ভিতৰৰ পৰা ভিতৰলৈ এটুকুৰা দিশ হ'ব, আকৌ তেনেকৈ ভিতৰৰ পৰা ভিতৰলৈ কি হ'ব প্ৰস্থ হ'ব, আৰু উচ্চতাটোও ভিতৰৰ তলৰ পৰা ওপৰলৈকে কি হ'ব উচ্চতা হ'ব, ধৰিব পাৰিছানে? গতিকে এনেদৰে আমি ইয়াৰ ধাৰণ ক্ষমতা উলিয়াম। আয়তীয় ঘনক আকৃতি বস্তু এটা তেনেকৈ আয়তন আৰু ধাৰণ ক্ষমতা দুয়োটা বেলেগ বেলেগ ওলাব। এতিয়া তোমালোকে ধাৰণ ক্ষমতা আৰু আয়তনৰ পাৰ্থক্যটো দেখিলা। আমি এতিয়া পোনে পোনে এই পাঠটোত থকা আয়তন নিৰ্ণয় কৰিবৰ বাবে আগবাঢ়িম। তাৰ বাবে আয়তনৰ আমাক সূত্ৰ দিয়া আছে, আমি প্ৰথমে সূত্ৰসমূহ চাওঁ কি কি দিয়া আছে। আমি আয়তীয় ঘনক আৰু ঘনকৰ আমি সূত্ৰসমূহ প্ৰথমেই চাওঁ কি আছে। আয়তীয় ঘনকৰ
আয়তনৰ সূত্ৰটো হৈছে আয়তীয় ঘনকৰ আয়তন সমান ঘনকটোৰ দিশ পূৰণ প্ৰস্থ পূৰণ উচ্চতা। আৰু আমি আগতেই জানো আয়তীয় ঘনৰ মাত্ৰাবিলাকক আমি দিশ প্ৰস্থ উচ্চতা কি বুলি ধৰিছিলোঁ। আমি ইয়াতো তেনেদৰে একেধৰণে ধৰিম, এল, বি আৰু এইচ। গতিকে দিশ পূৰণ প্ৰস্থ পূৰণ উচ্চতা তাৰমানে এল পূৰণ বি পূৰণ এইচ হ'ব। এইটো হৈছে আয়তীয় ঘনকৰ আয়তন নিৰ্ণয়ৰ সূত্ৰ। আমি এই সূত্ৰটো ব্যৱহাৰ কৰি আয়তীয় ঘনকৰ আয়তন নিৰ্ণয় কৰিব পাৰিম। এতিয়া এই আয়তীয় ঘনকটোৰ যিটো আয়তন পাইছোঁ এল পূৰণ বি পূৰণ এইচ, ইয়াত যিটো এল পূৰণ বি অংশ পাইছোঁ, মনত পেলোৱা তোমালোকে, আয়তীয় ঘনক এটাৰ ছখন পৃষ্ঠৰ ভিতৰত কোন দুখন পৃষ্ঠৰ পৃষ্ঠকালি এল পূৰণ বি আছিলে, কোন দুখন আছিলে, ওপৰৰ পৃষ্ঠখন আৰু তলৰ পৃষ্ঠখন, হয়নে? এই দুখনৰ পৃষ্ঠকালি এল পূৰণ বি আছিলে। আৰু তলৰ পৃষ্ঠখনক আমি কি বুলি কওঁ, ভূমি পৃষ্ঠ বুলি কওঁ। যিখনৰ ওপৰত সাধাৰণতে এটা বস্তু থাকে সেইখনক ভূমি বুলি কোৱা হয়। গতিকে তলৰ পৃষ্ঠখনক ভূমি বুলি কওঁ, আমি ভূমি পৃষ্ঠ বুলি কওঁ। আৰু সেইখনৰ পৃষ্ঠকালিটো কিমান, এল পূৰণ বি। গতিকে আমি এই সূত্ৰটোকে আৰু এটা ধৰণে লিখিব পাৰোঁ, সেইটো হৈছে কি, এল পূৰণ বি মানে কি, আয়তীয় ঘনকটোৰ ভূমিকালি পূৰণ কি হৈছে, এইচ মানে উচ্চতা। তাৰমানে আমি কি হৈছে আয়তীয় ঘনকটোৰ সূত্ৰটো আৰু কেনেধৰণে লিখিব পাৰিম, যে আয়তীয় ঘনকৰ আয়তন সমান ভূমিৰ কালি পূৰণ উচ্চতা। এনেধৰণেও আমি লিখিব পাৰিম। দুই ধৰণে তোমালোকে মনত ৰাখিবা, মুখস্থ কৰিবা, তেতিয়া তোমালোকৰ সুবিধা হ'ব আয়তীয় ঘনকৰ আয়তন উলিয়াওঁতে। আয়তীয় ঘনকৰ আয়তন উলিয়াবলৈ আমাক কি কি লাগিব, আয়তীয় ঘনকটোৰ দিশ, আয়তীয় ঘনকটোৰ প্ৰস্থ আৰু আয়তীয় ঘনকটোৰ উচ্চতা, এইকেইটা আমাক দিয়া থাকিব লাগিব। আৰু এইকেইটা যদি দিয়া থাকে, আমি তেতিয়াহ'লে এলৰ ঠাইত এল, বি ঠাইত বি, এইচৰ ঠাইত এইচ আমি বহুৱাই দিওঁ আৰু আয়তনটো ওলাই যাব। কেতিয়াবা কি হয়, এই দিশ প্ৰস্থ উচ্চতা আয়তীয় ঘনকটো নিদি আমাক কি হৈছে, আয়তীয় ঘনকটোৰ ভূমিৰ কালি আৰু উচ্চতাহে দিয়া থাকে। এতিয়া সেই ক্ষেত্ৰত তোমালোকে যেতিয়া তাৰ আয়তন উলিয়াবা, তেতিয়া তোমালোকে এই পিছৰ সূত্ৰটো ব্যৱহাৰ কৰিব লাগিব, যে আয়তীয় ঘনকৰ আয়তন সমান ভূমিৰ কালি পূৰণ উচ্চতা, সেইটো ব্যৱহাৰ কৰিলে হ'ব। এতিয়া আহিলোঁ ঘনকৰ আয়তন। ঘনকৰ আয়তনৰ সূত্ৰটো কি, ঘনকৰ আয়তন কেনেকৈ ওলাব, সেই ঘনক আকৃতিৰ বস্তুটোৰ বাহুৰ দৈৰ্ঘ্য যদি আমি তিনিটা পূৰণ কৰি দিওঁ, তেতিয়াহ'লে কি হ'ব, ঘনকৰ আয়তন ওলাব। তেতিয়া কি হ'বগৈ, বাহু পূৰণ বাহু পূৰণ বাহু, মানে বাহু কিউব বা বাহু ঘনক, আৰু আমি বাহুটোক যদি এল ধৰোঁ তেতিয়াহ'লে এইটো হৈ যাব এল কিউব। গতিকে ঘনকৰ আয়তন সমান এল কিউব। এল কি, এল হৈছে ঘনকটোৰ বাহুৰ দৈৰ্ঘ্য। এই সূত্ৰকেইটা তোমালোকে মুখস্থ কৰিবা, মনত ৰাখিব লাগিব, তেতিয়া তোমালোকে আয়তীয় ঘনক আকৃতি বস্তুৰ আয়তন, ঘনকৰ আয়তন বা ইহঁতৰ ধাৰণ ক্ষমতা উলিয়াব পাৰিবা। এতিয়া আমি অনুশীলনীলৈ যাওঁ। অনুশীলনী প্ৰথমে আমি তিনি নম্বৰ প্ৰশ্নটো চাওঁ, আৰু ওপৰৰ এক আৰু দুই প্ৰশ্নকেইটা আমি বাকীখিনি এতিয়া যেতিয়া কৰিম, সেইকেইটা কৰাৰ লগে লগে তোমালোকৰ যেতিয়া অভ্যাস হ'ব, নিজে নিজে পাৰিবা বাক্যকেইটা। গতিকে আমি প্ৰথমে তিনি নম্বৰ প্ৰশ্নটো চাওঁ কি আছে। আমাক ইয়াত কৈছে এটা আয়তীয় ঘনকৰ ভূমিৰ কালি 180 বৰ্গ চেণ্টিমিটাৰ আৰু আয়তন 900 ঘন চেণ্টিমিটাৰ হ'লে উচ্চতা নিৰ্ণয় কৰা। গতিকে প্ৰশ্নটোত আমাক কি দিছে, এই আয়তীয় ঘনকটো ভূমিৰ কালি দিয়া আছে আৰু আয়তন দিয়া আছে, আমি উচ্চতা উলিয়াব লাগে। তেতিয়াহ'লে তোমালোকে ভাবা এতিয়া কথাটো, যে ভূমিৰ কালি, উচ্চতা আৰু আয়তন, এই তিনিটা ৰাশি আছে ইয়াত। এই তিনিটা ৰাশি থকা সূত্ৰটো আমি কি পাইছিলোঁ, আয়তীয় ঘনকৰ আয়তন সমান ভূমিৰ কালি পূৰণ উচ্চতা, হয়নে? গতিকে এইটো সূত্ৰ আমি ব্যৱহাৰ কৰোঁ। এল পূৰণ বি পূৰণ এইচটোক আমি যিটো মডিফাই কৰি লিখিছিলোঁ যে সুবিধাৰ কাৰণে, সেই সূত্ৰটো সূত্ৰ একেটাই। গতিকে আমাক কি কি ইয়াত দিয়া আছে লিখি লওঁ, প্ৰথমতে দিয়া আছে আয়তীয় ঘনকটোৰ ভূমিৰ কালি সমান 180 বৰ্গ চেণ্টিমিটাৰ, আয়তীয় ঘনকটোৰ আয়তন সমান কিমান, 900 ঘন চেণ্টিমিটাৰ। এতিয়া আমি উচ্চতা উলিয়াবলৈ কৈছোঁ, উচ্চতাটো ধৰি লওঁ, ধৰা হ'ল আয়তীয় ঘনকটোৰ উচ্চতা সমান 8 চেণ্টিমিটাৰ। এতিয়া সূত্ৰটো লিখোঁ আমি, ওলোটাকৈ লিখিলে সুবিধা হ'ব, ভূমিৰ কালি পূৰণ উচ্চতা সমান আয়তীয় ঘনকটোৰ আয়তন। ইমপ্লাই কি হ'ব, ভূমিকালি কিমান আছে, 180 পূৰণ উচ্চতাটো কি ধৰিছোঁ আমি, এইচ সমান কিমান, আয়তনটো কিমান আছে, 900। এতিয়া তুমি উলিয়াই পেলোৱা এইচটো কিমান ওলাব, এইচটো কিমান ওলাব, 5।
আমি উচ্চতাটোকে ধৰিছিলোঁ উলিয়াবলৈ কৈছিলে সেইটো আমাক, এটাকে আয়তীয় ঘনকটোৰ উচ্চতা কিমান হ'ব, সমান 5 সেণ্টিমিটাৰ। এতিয়া আমি অনুশীলনীৰ 4 নম্বৰ প্ৰশ্নটোলৈ যাওঁ। কি আছে প্ৰশ্নটো? 60 সেণ্টিমিটাৰ পূৰণ 54 সেণ্টিমিটাৰ পূৰণ 30 সেণ্টিমিটাৰ মাপৰ এটা খোলা আয়তীয় ঘনকত 6 সেণ্টিমিটাৰ বাহুৰ কিমানটা ঘনক ভৰাব পৰা যাব? গতিকে এইটো প্ৰশ্নটো কি কৈছে আমাক, যে এটা আয়তীয় ঘনক, খোলা আয়তীয় ঘনক এটা আছে, এখন মুখ খোলা, যিখন খোলামুখেদি আমি কি হৈছে তাত ঘনক আকৃতিৰ বস্তু কিছুমান ভৰাব লাগিব। তুমি ধৰি লোৱা আয়তীয় ঘনক আকৃতিৰ কাৰ্টন এটাত তুমি চক পেঞ্চিলৰ যিবোৰ ঘনক আকৃতিৰ বাকচ আছে, চক পেঞ্চিল সোমাই থাকে ভিতৰত, তেনেকুৱা বাকচটো, চক পেঞ্চিলৰ বাকচ, সৰু সৰু বাকচবোৰ সেই কাৰ্টনটোত তুমি ভৰাব খুজিছা। আমাক সেই খোলা আয়তীয় ঘনকটোৰ জোখ দিয়া আছে, দিশ প্ৰস্থ আৰু উচ্চতাকেইটা দিয়া আছে। এতিয়া কি কৰিম আমি, যিহেতু সেই আয়তীয় ঘনকটোৰ ভিতৰত ঘনক আকৃতিৰ বস্তুবোৰ ভৰাই দিম, আমাক সেই খোলা আয়তীয় ঘনকটোৰ ধাৰণ ক্ষমতা লাগিব, যে কিমান বস্তু আমি, কিমান ঠাই আছে ইয়াত ভিতৰত যিকোনো বস্তু ভৰাবৰ কাৰণে। গতিকে আমি ধাৰণ ক্ষমতাটো উলিয়াব লাগিব, আৰু সেইটো কাৰণে আমাক খোলা আয়তীয় ঘনকটো দিশ প্ৰস্থ উচ্চতা আমাক দিয়া আছে, তাৰমানে ভিতৰে ভিতৰে দিয়া আছে, ইয়াত আমাক সেইটো দিয়া আছে। এতিয়া কি হ'ব, আমি ঘনক আকৃতি বস্তুকেইটা তাত সোমাম, কেনেকৈ গম পাওঁ আমি কেইটা ঘনক তাত সোমাব? চোৱা, আয়তীয় ঘনক আকৃতিৰ খোলা যিটো বস্তু, খোলা যিটো আয়তীয় ঘনক, এই খোলা আয়তীয় ঘনকটোৰ ভিতৰৰ যিটো পুৰা খালী ঠাই, তাতেই ঘনককেইটা আমি সোমাম। এতিয়া সেই খালী ঠাইটুকুৰা ঘনকসমূহ আমি যেতিয়া সোমোৱাম, সেই খালী ঠাইটুকুৰাত কি হৈছে, ঘনকসমূহে ফিলাপ কৰি কৰি গৈ থাকিব। এতিয়া ই কি হ'ব, এটা ঘনক ভৰালো এটুকুৰা ঠাই গুচি যাব, আকৌ এটা ঘনক ভৰালো এটুকুৰা ঠাই গুচি যাব, গতিকে গোটেই ভিতৰৰ ঠাইটুকুৰা যিমানটা ঘনক আমি ভৰাম, ঘনকবিলাকে কি হ'ব, ভাগ কৰি পেলাব। মানে ধৰি ল'লোঁ 50টা ঘনক তাৰ ভিতৰত সোমালে, তাহলে ই 50 ভাগ হ'ব সেই ভিতৰৰ ঠাইটুকুৰা ঘনক, সমানে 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 কি হৈছে, ঘনকটো সমান 50 ভাগ হ'ব। এতিয়া মন কৰা, আমি যদি এই খোলা আয়তীয় ঘনকটোৰ ভিতৰৰ ঠাইটুকুৰাৰ আয়তন পাই যাওঁ, আৰু সেই ভিতৰৰ ঠাইটুকুৰাৰ আয়তনটো ঘনকটোৰ যিটো আয়তন, সেইটোৰ ভিতৰৰ ঠাইটুকুৰাৰ আয়তনটো ঘনকটোৰ আয়তনটোৰ যিমান হ'ব সিমান সিমানকৈ যদি ভাগ কৰি পেলাওঁ, ঘনকটোৰ আয়তনটো আমি পাই গ'লোঁ আৰু আয়তীয় ঘনকটোৰ ভিতৰৰ ঠাইখিনি আমি আয়তনটো পাই গ'লোঁ, তেতিয়া আমি কি চাম, যে ঘনকটোৰ যিটো আয়তন, সেই ঘনকটোৰ আয়তনটোৰ সমানকৈ তাত ভিতৰত ঠাই এনে উলিয়াই উলিয়াই আমি যদি ভাগ কৰি কৰি চাওঁ, তেতিয়াহ'লে আমি পাই যাম কেইভাগ ঘনকটোৰ আকৃতি ঠিক কেইভাগ হ'ব, তে যিমান ভাগ হ'ব সিমানটা ঘনক হ'ব। এতিয়া ভাগ কৰা মানে আমি কি বুজোঁ, ভাগ কৰা মানে আমি হৰণ কৰিব লাগিব, খোলা আয়তীয় ঘনকটোৰ ভিতৰৰ যিটো, ভিতৰৰ যিখিনি ঠাই, সেই ঠাইখিনিক যদি আমি ঘনকটোৰ আয়তনটোৰে হৰণ কৰি দিওঁ, তেতিয়াহ'লে হৈ যাব কেইভাগ, কিমানটা ভাগ ঘনকৰ কাৰণে ঠাই আছে তাত। গতিকে আমি কি কৰিব লাগিব, ঘনকৰ সংখ্যাটো উলিয়াবৰ কাৰণে এই আয়তীয় ঘনকটোৰ ভিতৰৰ ঠাইখিনিৰ আয়তনক ঘনকটোৰ আয়তনে হৰণ কৰি দিওঁ, আৰু ভিতৰৰ ঠাইখিনি আয়তন মানে এইটোক আমি ধাৰণ ক্ষমতা বুলি কৈছোঁ। গতিকে আমি তেনেদৰে অংকটোৰ উত্তৰ উলিয়াব লাগিব, যে কি কি দিয়া আছে সেইখিনি লিখি লোৱা। আমাক কি দিয়া আছে, যে খোলা আয়তীয় ঘনকটোৰ জোখ সমান কিমান দিয়া আছে, 60 সেণ্টিমিটাৰ পূৰণ 54 সেণ্টিমিটাৰ পূৰণ 30 সেণ্টিমিটাৰ, এইকেইটাই ইয়াৰ দিশ প্ৰস্থ উচ্চতা হ'ব। আৰু কি দিয়া আছে আমাক, প্ৰতিটো ঘনকৰ বাহুৰ দৈৰ্ঘ্য, যিটোক আমি এল বুলি কৈছোঁ, কওঁ এল সমান কিমান, 6 সেণ্টিমিটাৰ। এতিয়া আমি কি কৰিম, দুইটা আয়তন উলিয়াম, এতেকে খোলা আয়তীয় ঘনকটো ধাৰণ ক্ষমতা 60 পূৰণ 54 পূৰণ 30 কিমান ওলালে, 97,200 ঘন চেণ্টিমিটাৰ। ঘনকটোৰ আয়তন উলিয়াম, এতেকে প্ৰতিটো ঘনকৰ আয়তন কি হ'ব, সমান এল কিউব, সূত্ৰটো 6 কিউব 6 কিউব হ'লে কিমান হ'ব, 216 ঘন চেণ্টিমিটাৰ। এতিয়া হৰণ কৰি দিম আমি, এতেকে খোলা আয়তীয় ঘনকটোত ভৰাব পৰা ঘনকৰ সংখ্যা সমান কিহৰ হৰণ কৰিব লাগিব, আমি খোলা ঘনকটোৰ ধাৰণ ক্ষমতা,
57,200 divided by কি হব কি হন কইব লাগিব ঘন কৰা এটা 216 দেখ হন কই দি হন কইলে কিমান লাভ হন কইলে কিমান লাভ ওলাব 450 হলনে ওদি কি ওলাই যে এই খোলা আয়তীয় ঘনকটোৰ ভিতৰত আমি কি হৈছে 450 টা ঘনকাকৃতি বস্তু আমি সোমাব পাৰি গৰকে ছাত্র ছাত্রী সকল মই আশা কৰিছো যে আয়তীয় ঘনকাকৃতি আৰু ঘনকাকৃতিৰ বস্তুৰ আয়তন আৰু ধাৰণ ক্ষমতাৰ ওপৰত ধাৰণা তোমালোকৰ স্পষ্ট হৈছে আৰু ইয়াৰ দ্বাৰাই তুমি অনুশীলনীৰ বাকীসমূহ প্ৰশ্ন আয়তীয় ঘনক আৰু ঘনকৰ ওপৰত যি আছে সেইসমূহ তোমালোকে কৰিবলৈ চেষ্টা কৰিবা আৰু পাৰিবা উদাহৰণৰ অংকখিনি কৰিবলৈ চেষ্টা কৰিবা এইখিনি তোমালোকক মই আজিৰ এই পাঠটোৰ ঘৰুৱা কৰ্ম হিচাপে তোমালোকক দিলোঁ তোমালোকে চেষ্টা কৰিবা ইয়াৰ পৰৱৰ্তী যি পাঠ সেই পাঠত আমি কি কৰিম আয়তনৰ সম্পৰ্কে ধাৰণ ক্ষমতা সম্পৰ্কে আলোচনা কৰিম কিন্তু এবাৰ গোটা বস্তুটো ত্ৰিমাত্ৰিক বস্তুটো কি হ'ব চুঙা আজিলৈ এই পাঠটো ইমানতে সামৰিছোঁ গুৰুত্ব সহকাৰে চোৱাৰ বাবে তোমালোকলৈ ধন্যবাদ জনাইছোঁ।